আৰু এতিয়া এঠাইলৈ যাব ওলাইছোঁ, মানে আজি মোৰ ৰাতিপুৱাৰ পৰা গা চা বেয়া লাগি গৈছে, বামুৰ ফালে বহি আছে, মানে কি ক'ম আৰু, কেনেকুৱা লাগিছে নিজক একদম বেমাৰী বেমাৰী লাগিছে। কাৰণ ভিডিঅ'টো ষ্টাৰ্ট কৰিবৰ কাৰণে মোৰ গাত বল নাই, মানে কি হ'ল আজি ৰাতিপুৱাই মোৰ মোবাইলটো বিক্ৰী কৰি দিলে আৰু, মানে মোবাইলটোৰ অলপ প্ৰব্লেম, মানে এনেকুৱা একো প্ৰব্লেমো হোৱা নাছিল, অলপ পুৰণা হৈছিলে, সেইকাৰণে মানে পটককৈ বিক্ৰী কৰি দিলে। তাৰপিছত ৰাতিপুৱাৰ পৰা মোবাইলটো নোহোৱা হোৱাৰ পৰাই মানে মোৰ গা চা একদম কেনেকুৱা লাগিছে ক'ব নোৱাৰোঁ আৰু। আপোনালোকৰো হয় নেকি এনেকুৱা, ক'বচোন কাৰোবাৰ যদি মোবাইল নাথাকে আৰু সেইখিনি সময়ত কেনেকুৱা লাগে, কেনেকুৱা ফিল হয় মোক কমেণ্ট কৰি জনাব প্লিজ। তাৰপিছতে এতিয়া দুপৰীয়া কেইটা বাজিম, এটা বাজিলে, আৰু এতিয়া যাওঁ মানে দোকানলৈকে যাওঁ, যাই মোবাইল এটা চাওঁ কি লওঁ আৰু ভাবি গুণি এতিয়া, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। আজি এনেকুৱা ভিডিঅ'টো নাজানো আৰু কি হয়, তিনিটা চকু থকা মোবাইল, হে তিনিটা চকু থকা মোবাইল, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু ভিডিঅ'টো চাই শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া পুৰা বৰষুণ দিছিলে অলপ আগতে, এতিয়া এৰিছে অকণমান, এইফালে গাড়ী ওলাইছে আৰু চিট টিট ভিজিয়ে আছে, মই ভিজিয়ে যাম কিজানি এতিয়া, চব কাপোৰবিলাক ইয়াতে মেলি থোৱা আছে। এতিয়া আহিছোঁ আমি এ টি এমত, পইচা উলিয়াই লওঁ মানে, এতিয়া আহিছোঁ এ টি এমত পইচা অলপ উলিয়াই লওঁ মানে, ইয়াৰ পৰা মোৰ পৰা দুটাৰ পৰা আৰু মিলাই এনেকৈ মেনেজ কৰি লওঁ। তো এতিয়া আনবক্সিঙত ষ্টাৰ্ট মমি, তুমি মোৰ বুকুৰ মাজতে ফুলা উতলা ফাগুনৰ ৰঙা পলাশ, তুমি মোৰ বুকুৰ মাজ, মোৰটো সমানে কিজানি, স্কিন চাইজটো একেই কিজানি, লুকাই দিওঁ পাছত দেখি কিবা আছে নেকি, ক'বাৰতে নাই, বঢ়িয়া, কি ক'বা অন কৰি যাওঁ, হেডি অন কৰি উঠো, তো ইয়াতে মোবাইল লাগলি বঢ়িয়াকৈ আহি যাব একদম, লগৰে ল'ৰা চব, আৰু এটা আছে এই গা ধোৱা গেল বোলে, তো বাহিৰৰ পৰা দেখাই আছোঁ ৰ'ব দোকান, আৰু এইখানে আহিছে দোকানখন, এইখনৰ পৰাই ল'লোঁ, হটস্পট নাম দোকানখনৰ, মানে এওঁৰ লগৰে হয়, ইয়াৰ পৰা ল'লোঁ। আৰু এইখন দোকানখন হৈছে আপোনালোকৰ কলেজ ৰোডতে পৰে, কে কে ৰেষ্টুৰেণ্টৰ কাষতে, আৰু মোবাইলটো অনলাইন প্ৰাইজতে পালোঁ আমি। তোহাৰ আৰু কি কি মোবাইল পাই কৈ দি, ৰিয়েলমি, অপ' ভিভ' ওৱান প্লাছ আৰু আইফোন এভৰিথিং, আৰু ই এম আই হ'ব না, ই এম আই হ'ব, আৰু ছেমছাঙৰ হেণ্ডছেট ল'লেতো 0% ডাউন পে'মেণ্ট, আৰু চিভিল স্ক'ৰ নালাগে, আৰু এৰিয়া লিমিট নাই, আচ্ছা ছেমছাঙৰ ক্ষেত্ৰত অলপমান মোবাইলটো ল'লোঁ, মনটো অলপ ভাল লাগিল, ৰাতিপুৱাৰ পৰা মোৰ মনটো বেয়া লাগিছে, আৰু এতিয়া লাইন লাইন ল'ব লগা আছিলে মোৰ, ইয়াতে সোমালোঁ, একেলগে ওলাই আহিছোঁ, যেতিয়া লৈ যাওঁ আৰু একেলগে, আৰু আহি খালোঁ আমি, এতিয়া আৰু পিকো মানে ৰখি আছে মাক, ক'ত গৈছিলোঁ চোনো, হা ক'ত গৈছিলোঁ মই, আহি গ'লো পিকো মানে ৰখি আছে, মোবাইল আহি গ'ল আমাৰ, এইটো নতুন নহয়, এইটো পুৰণটো, নতুন ভিডিঅ' বনাওঁ, মোবাইল আন্ধাৰ আন্ধাৰ হৈছে, আন্ধাৰ হৈছে, এইফালে নতুন মোবাইলত চেলফি উঠি আছে, মই আছো না,
Finally mobile lagi gol, halke dekhaisu bank camera. Aduh, itu new mobile tuh. Mane ami IQ udah bisa poco baru. Bisa itu palo. Itu hise Vivo T1 5G 6GB aru 128GB. Itu phale lagi sih mobile tuh. Aro, ya mobile hari gol hatot. Aji nonton mobile ada video nobono aro. Next video mana? Nonton mobile ada apa nolak kok? Mene nonton nonton video di teki maro. Nonton mobile ada. Kita le maya kan kode si mulu. Aku tuh mau ke mana? Aku tuh tuh besok. Ah, mene ki video sound tuh lop kamu ya. Aro mene lop puro na hoy sile. Aro maja slow hoy jay. Bikin mene slow hoy jay bondo hoy jay. Tiap aja nih sebab. Nih kan tiap kamu tiap lop bisi dulu. Halo, azir video tuh aku continue nongkoru ya teh koru. Jadi halo bye bye. Video tuh saya kenal mereka komen kori zona boh. Halo.